অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চিনি নাপায় শ্বাহৰুখ খান কোন। শ্বাহৰুখ খানে মোক ফোন কৰিব লাগিব বুলি ক'লে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শেহতীয়াভাৱে পাঠান বিতৰ্কই অসমকো স্পৰ্শ কৰিছে। গুৱাহাটীত এখন দাও দাওকৈ জ্বলি উঠিছিল পোষ্টাৰ, কাৰণ গুৱাহাটীৰ এটা চিনেমা হলত দেখিবলৈ পোৱা গৈছিল তীব্ৰ বিৰোধিতা কৰা, তীব্ৰ প্ৰতিবাদ হোৱা। নাৰেংগীৰ গ'ল চিনেমা হলত তীব্ৰ বিৰোধিতা হৈছিল, গ'ল চিনেমা হলত একাংশই প্ৰতিবাদ কৰিছিল, পাঠান অসমত চলিব নিদিওঁ বুলি একাংশই মন্তব্য কৰিছিল। তাৰপিছতে আজি গুৱাহাটীত এখন সংবাদমেল সম্বোধন কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, বিভিন্ন বিষয় সন্দৰ্ভত তেওঁ মাত মাতিছিল আৰু সেই সময়তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পাঠান বিতৰ্ক সন্দৰ্ভতো মাত মাতে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কি কৈছিলে আমি ৱালত আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। শ্বাহৰুখ খান কোন? প্ৰথম প্ৰশ্ন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰশ্ন উত্থাপন কৰিছে, শ্বাহৰুখ খান কোন? শ্বাহৰুখ খান কোন বুলি প্ৰশ্ন উত্থাপন কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই প্ৰশ্নই এতিয়া সৰ্বত্ৰে চৰ্চা লাভ কৰিছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে পাঠানৰ ইছ্যুক লৈ শ্বাহৰুখ খানে মোক ফোন কৰিব লাগিব, পাঠানৰ যি ইছ্যু সেই ইছ্যুক লৈ মোক ফোন কৰিব লাগিব শ্বাহৰুখ খানে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য, শ্বাহৰুখ খানে ফোন কৰিলে বিষয়টো মই ভালদৰে আলোচনা কৰিম বা ভালদৰে ভাবি চাম। বলিউডৰ ডাঙৰ ডাঙৰ তাৰকাই মোলৈ ফোন কৰি থাকে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বলিউডৰ বহু ডাঙৰ ডাঙৰ তাৰকাই মোলৈ ফোন কৰে, শ্বাহৰুখ খানেও মোক ফোন কৰিব লাগিব, কিবা সমস্যা হ'লে শ্বাহৰুখ খানেও ফোন কৰিব। এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। পাঠান বিতৰ্কক লৈ মুখ খুলিছে হিমন্ত বিশ্ব শৰ্মাই। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে অসমতো পাঠান বিতৰ্কই যথেষ্ট গুৰুত্ব লাভ কৰিছে। অসমৰ এটা ছবিগৃহত পোষ্টাৰ বেনাৰ ফালি পেলোৱা হৈছিল সেই সময়তে, এতিয়া ছবিগৃহ লণ্ডভণ্ড কৰাসকলৰ বিৰুদ্ধে গোচৰ হ'লে একশ্যন ল'ম বুলি কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পাঠান কি মই নাজানো বুলি কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কৈছে পাঠান তাঠান কি মই সেইবিলাক নাজানো, এইবিলাক চাবলৈ মই নাযাওঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য, এইবিলাক চাবলৈ মই এনেও নাযাওঁ, পাঠান তাঠান কি মই নাজানো, কিবা সমস্যা হ'লে শ্বাহৰুখ খানে মোক ফোন কৰিব লাগিব, চিনেমা হলৰ মালিকে মোক একো ৰিকুৱেষ্ট কৰা নাই, শ্বাহৰুখ খান কোন মই নাজানো। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য যে শ্বাহৰুখ খান কোন মই নাজানো, চিনেমা হলত যদি কিবা সমস্যা হৈছে তেতিয়াহ'লে সেই সমস্যাৰ সমাধানৰ সূত্ৰ বিচাৰি মালিকে মোক ফোন কৰিব লাগিব, শ্বাহৰুখ খানে মোক ফোন কৰিব লাগিব, যিসকলে সমস্যাৰ সৃষ্টি কৰিছে তেওঁলোকৰ বিৰুদ্ধে যদি গোচৰ ৰুজু হয় তেতিয়াহ'লে মই একশ্যন ল'ম। পাঠান ইছ্যুক লৈ শ্বাহৰুখ খানে মোক ফোন কৰিব লাগিব, বলিউডৰ বহু তাৰকাই মোক ফোন কৰে, শ্বাহৰুখ খানে ফোন কৰিলে বিষয়টো মই চাই ল'ম বুলি মন্তব্য কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বলিউডৰ ডাঙৰ ডাঙৰ তাৰকাই মোলৈ ফোন কৰি থাকে, শ্বাহৰুখ খানেও মোলৈ ফোন কৰিব লাগিব বুলি ক'লে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ ক'লে যে শ্বাহৰুখ খান কোন মই নাজানো, পাঠান তাঠান মই নাজানো, কিবা সমস্যা হ'লে শ্বাহৰুখ খানে মোক ফোন কৰিব বুলি ক'লে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিছু মুহূৰ্ত পূৰ্বে বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত মাত মাতিছিলে আৰু সেই সময়তে পাঠান বিতৰ্কক লৈ মুখ খুলিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ছবিগৃহ লণ্ডভণ্ড কৰাসকলৰ বিৰুদ্ধে গোচৰ হ'লে একশ্যন ল'ম। উল্লেখযোগ্য যে নাৰেংগীত নিশাৰ ভাগত দেখিবলৈ পোৱা গৈছিলে এটা ছবিগৃহ সন্মুখত প্ৰতিবাদ হোৱা, গেৰুৱা ৰঙৰ বস্ত্ৰ পিন্ধি গেৰুৱা ৰঙৰ হাতত পতাকা লৈ একাংশই প্ৰতিবাদ কৰিছিলে, একাংশই ছবিগৃহত প্ৰৱেশ কৰিছিলে, পাঠান ছবিৰ পোষ্টাৰ লণ্ডভণ্ড কৰা হৈছিলে, জ্বলাই দিয়া হৈছিলে, চকী মেজ দলিয়াই দিয়া হৈছিলে। সেই বিষয়টোৱে আজি সমগ্ৰ ৰাজ্যত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে, যিটো সময়ত পাঠানৰ টিকট বিচাৰি ৰাইজে হাহাকাৰ কৰিছে, লানি নিচিকা সোঁত বৈছে ছবিগৃহসমূহলৈ। সেইটো সময়তে পাঠানৰ বিৰুদ্ধেও একাংশই মাত মাতিছে আৰু সেই সময়তে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ প্ৰশ্ন, শ্বাহৰুখ খান কোন? শ্বাহৰুখ খান কোন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰশ্ন কৰিছে। আমি পুনৰ আপোনালোকক ফুল প্লেটত অভিষেক জনাব বিচাৰিছোঁ। পাঠান ইছ্যুক লৈ শ্বাহৰুখ খানে মোক ফোন কৰিব লাগিব, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য, শ্বাহৰুখ খানে মোক ফোন কৰিলে বিষয়টো মই চাই ল'ম বুলি ক'লে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বলিউডৰ ডাঙৰ ডাঙৰ তাৰকাই মোলৈ ফোন কৰি থাকে, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে যে বলিউডৰ বহু তাৰকাই মোক ফোন কৰে, কিবা সমস্যা হ'লে শ্বাহৰুখ খানেও ফোন কৰিব। এই মন্তব্য অসমৰ মুখ্যমন্ত্ৰীৰ। অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যদি কিবা সমস্যা হয় তেতিয়াহ'লে অসমৰ তেওঁক শ্বাহৰুখ খানে ফোন কৰিব লাগিব। পাঠান বিতৰ্কক লৈ মুখ খুলিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আমাৰ সৈতে আছে, আমি আপোনালোকক শুনাই লৈছোঁ। শ্বাহৰুখ খান কোন? শ্বাহৰুখ খান কোন? মই নাজানো কি পাঠান তাঠান, মই এইবিলাক খবৰ নাৰাখো। ক'ৰ পাঠানৰ ইমান ভাঙিলে তেওঁলোকে পুলিচক কেছ দিব, আমি একশ্যন ল'ম, ক'ৰ পাঠান তাঠান কি ওলাই, এইবিলাক মই শুনাও নাই দেখাও নাই, মোৰ সময়ো নাই এইবিলাক। যদি কোনোবাই থানাই কোনোবাই যদি কিবা কৰিছে কেছ দিলে আমি লগে লগে একশ্যন ল'ম, বা পুলিচে হয়তো একশ্যন লৈছেও, কিন্তু ক'ত ইমান সমস্যাৰ মাজত পাঠানৰ আছে, কি বস্তুটো কি এইটো? শ্বাহৰুখ খান কোন?
আমি কিয় চিন্তা কৰো আমাৰ ইয়াত কত শাহরুখ খান আছে, হয় নহয়? ডক্টৰ বেজবৰুৱা ওলাব, আমি তাৰে চিন্তা কৰো। প্ৰাগ টিভি সঞ্জীৱ নারায়ণে দুই এদিনতে ডক্টৰ বেজবৰুৱা ৰিলিজ দিব, গতিকে সকলোৰে চিন্তা হ'ব লাগে যে আমি ডক্টৰ বেজবৰুৱাখন চাব লাগে। মই নাজানো এইবিলাক, মইতো নাজানো এইবিলাক চাব। আপুনি ধুনীয়াকৈ চাই আহক, ইউ উইল গেট ফুল সিকিউরিটি। মই এইবিলাকৰ টেনশ্যন লোৱা নাই, মই টেনশ্যন লোৱা নাই। কিবা যদি লৈছে তাৰ একশ্যনো দেখা পাব, যদি ল এণ্ড অৰ্ডাৰ ভায়োলেট হৈছে তি একশ্যনো ল'ব। কিন্তু চিনেমা হলৰ মালিকে মোক ৰিকুৱেষ্ট কৰা নাই, যোনে চিনেমা বনাইছে তেওঁলোকেওতো একো কোৱা নাই ৰাতিপুৱাৰ পৰা। মইতো চবৰে ফোন ধৰোঁ, আমি কিয় চিন্তা কৰোঁ? শ্বাহৰুখ খানেতো ফোন কৰিলেহেঁতেন যদি কিবা তেনেকুৱা সমস্যা হৈছে, মোকতো বাকী চবেই ফোন কৰি থাকে। সকলো সকলো বোম্বাইৰ ডাঙৰ ডাঙৰ যিবিলাক আপুনি নাম কৈছে সকলোৱে মোক সাত দিন দহ দিন কিবা কিবি কথাত ফোন কৰিয়ে থাকে। শ্বাহৰুখ খানে যদি ফোন কৰে মই চাই ল'ম কি ইচ্যু আছে। এয়া অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার মন্তব্য। অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় কৈছে যদি আপুনি ছবিগৃহলৈ যায় তেতিয়াহলে আপোনাৰ সিকিউরিটির ব্যবস্থা কৰি দিম। অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় যিটো মন্তব্য কৰিছে, আপুনি যদি মন্তব্যটো ভালদৰে শুনে তেতিয়াহলে দেখিব এগৰাকী সাংবাদিকে তেওঁক যেতিয়া প্রশ্ন কৰিছে তেওঁ কৈছে যদি আপুনি ছবিগৃহলৈ যায় তেতিয়াহলে ফুল সিকিউরিটির ব্যবস্থা কৰি দিয়া হ'ব। তাৰ মানে পাঠানক লৈ যে কিবা এটা সমস্যা হৈছে সেই কথা মুখ্যমন্ত্রীয়ে নমনাকৈ থকা নাই, পাঠানক লৈ যে কিবা এটা সমস্যা হৈছে সেই কথা ডক্টৰ হিমন্ত বিশ্ব শর্মায় মানিছে। ডক্টৰ হিমন্ত বিশ্ব শর্মায় মন্তব্যৰ মাজতে আৰু এটা কথা কৈছে, আৰু এখন অসমীয়া চিনেমা আহি আছে, গতিকে অসমীয়া চিনেমাখন চোৱাৰ ক্ষেত্ৰতহে মানুহে ভাবিব লাগে, অসমীয়া চিনেমাখন প্ৰমোট কৰাৰ ক্ষেত্ৰত মানুহে ভাবিব লাগে। যদি কিবা সমস্যা হৈছে শ্বাহৰুখ খানে মোক ফোন কৰিব লাগিব, শ্বাহৰুখ খানে সেই সন্দৰ্ভত অৱগত কৰাব লাগিব, তেতিয়া একশ্যন ল'ম বুলি তেওঁ কৈছে। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছিল যে এটা ছবিগৃহত ভয়ংকৰ পৰিৱেশ সৃষ্টি হৈছিল, আমাৰ ওচৰত সেই ভিজুৱেল আছে, সময়ত আমি সেই ভিজুৱেল আপোনালোকক দেখুৱাম। অপ্ৰীতিকৰ পৰিৱেশ বিৰাজ কৰিছিল এটা ছবিগৃহত, নাৰেঙ্গীৰ গোল্ড চিনেমা হলত দেখিবলৈ পোৱা গৈছিল অপ্ৰীতিকৰ পৰিৱেশ। অপ্ৰীতিকৰ পৰিৱেশ সূচনা হোৱাৰ পিছতে ৰাজ্যৰ প্ৰতিটো সংবাদ মাধ্যমে সবিস্তাৰে প্ৰকাশ কৰিছিল সেই বাতৰি। জয় শ্ৰীৰাম ধনদিৰি হাতে হাতে গেৰুৱা ৰঙৰ পতাকা লৈ, ডিঙিত গেৰুৱা ৰঙৰ বস্ত্ৰ আৰি একাংশই প্ৰৱেশ কৰিছিল নাৰেঙ্গীৰ গোল্ড চিনেমা হলত। নিশাৰ ভাগৰ দৃশ্য আছিল সেয়া, আৰু নিশা যেতিয়া প্ৰৱেশ কৰিছিল তেওঁলোকে কৈছিল যে পাঠান অসমত কেতিয়াও চলিবলৈ দিয়া নহ'ব, পোষ্টাৰ পৰ্যন্ত ফালি পেলোৱা হৈছিল। তাৰপিছতে আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই পাঠান সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তেওঁ মুখ খুলিছে, তেওঁ কৈছে যে শ্বাহৰুখ খান কোন, তেওঁ প্ৰশ্ন সুধিছে যে শ্বাহৰুখ খান কোন, শ্বাহৰুখ খান কোন, তেওঁ শ্বাহৰুখ খান কোন সেইটোৰ ওপৰত জানিব বিচাৰিছে। একেটা সময়ত তেওঁ কৈছে যে বলিউডৰ বহু ডাঙৰ ডাঙৰ তাৰকাই মোলৈ ফোন কৰে, যদি কিবা সমস্যা হয় তেতিয়াহ'লে শ্বাহৰুখ খানেও মোক ফোন কৰিব লাগিব, এই ইস্যুটো সন্দৰ্ভত তেতিয়াহে মই ভালদৰে বিচাৰ কৰিম। ডক্টৰ হিমন্ত বিশ্ব শর্মার মন্তব্য যদি আপুনি গুৰুত্ব সহকাৰে শুনা নাছিল, আমি পুনৰ আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। ডক্টৰ হিমন্ত বিশ্ব শর্মার মন্তব্য এবাৰ গুৰুত্ব সহকাৰে শুনক। ডক্টৰ হিমন্ত বিশ্ব শর্মায় শ্বাহৰুখ খান কোন বা কি কৈছে পাঠান সন্দৰ্ভত, এই গোটেইখিনি কথা এবাৰ আপুনি গুৰুত্ব সহকাৰে শুনক। কি বস্তুটো কি এইটো? শ্বাহৰুখ খান কোন? আমি কিয় চিন্তা কৰো আমাৰ ইয়াত কত শ্বাহৰুখ খান আছে, হয় নহয়? ডক্টৰ বেজবৰুৱা ওলাব, আমি তাৰে চিন্তা কৰো। প্ৰাগ টিভি সঞ্জীৱ নারায়ণে দুই এদিনতে ডক্টৰ বেজবৰুৱা ৰিলিজ দিব, গতিকে সকলোৰে চিন্তা হ'ব লাগে যে আমি ডক্টৰ বেজবৰুৱাখন চাব লাগে। মই নাজানো এইবিলাক, মইতো নাজানো এইবিলাক চাব। আপুনি ধুনীয়াকৈ চাই আহক, ইউ উইল গেট ফুল সিকিউরিটি। মই এইবিলাকৰ টেনশ্যন লোৱা নাই, মই টেনশ্যন লোৱা নাই। কিবা যদি লৈছে তাৰ একশ্যনো দেখা পাব, যদি ল এণ্ড অৰ্ডাৰ ভায়োলেট হৈছে তি একশ্যনো ল'ব। কিন্তু চিনেমা হলৰ মালিকে মোক ৰিকুৱেষ্ট কৰা নাই, যোনে চিনেমা বনাইছে তেওঁলোকেওতো একো কোৱা নাই ৰাতিপুৱাৰ পৰা। মইতো চবৰে ফোন ধৰোঁ, আমি কিয় চিন্তা কৰোঁ? শ্বাহৰুখ খানেতো ফোন কৰিলেহেঁতেন যদি কিবা তেনেকুৱা সমস্যা হৈছে, মোকতো বাকী চবেই ফোন কৰি থাকে। সকলো সকলো বোম্বাইৰ ডাঙৰ ডাঙৰ যিবিলাক আপুনি নাম কৈছে সকলোৱে মোক সাত দিন দহ দিন কিবা কিবি কথাত ফোন কৰিয়ে থাকে। শ্বাহৰুখ খানে যদি ফোন কৰে মই চাই ল'ম কি ইচ্যু আছে। শ্বাহৰুখ খান কোন? শ্বাহৰুখ খান কোন? মই নাজানো কি পাঠান তথান, মই এইবিলাক খবৰ নাৰাখোঁ। ক'ৰ পাঠানৰ ইমান ভাঙিলে তেওঁলোকে পুলিচক কেছ দিব, আমি একশ্যন ল'ম, ক'ৰ পাঠান তাঠান কি ওলায় এইবিলাক মই শুনাও নাই দেখাও নাই, মোৰ সময়ো নাই এইবিলাক। যদি কোনোবাই থানাই কোনোবাই যদি কিবা কৰিছে কেছ দিলে আমি লগে লগে একশ্যন ল'ম, বা পুলিচে হয়তো একশ্যন লৈছেও, কিন্তু ক'ত ইমান সমস্যাৰ মাজত পাঠানৰ আছে? এতিয়া কি বস্তুটো কি এইটো? শ্বাহৰুখ খান কোন? আমি কিয় চিন্তা কৰোঁ আমাৰ ইয়াত কত শ্বাহৰুখ খান আছে,
হয় নহয়? ডক্টৰ বেজবৰুৱা ওলাব, আমি তাৰে চিন্তা কৰোঁ। প্ৰাগ টিভি সঞ্জীৱ নাৰায়ণে দুই এদিনতে ডক্টৰ বেজবৰুৱা ৰিলিজ দিব, গতিকে সকলোৰে চিন্তা হ'ব লাগে যে আমি ডক্টৰ বেজবৰুৱাখন চাব লাগে। মই নাজানো এইবিলাক, মইতো নাজানো এইবিলাক চাব।